হয় এই মুহূর্তত মই উপস্থিত আছো ধেমাজি সদরৰ সাপ্তাহিক বজাৰত আৰু বৃহস্পতিবাৰ আৰু দেওবাৰ দিনটো ধেমাজি সাপ্তাহিক বজাৰ অনুষ্ঠিত হয় আৰু যিহেতু বজাৰত ইতিমধ্যে কেঁচা শাক পাচলিৰ চৰা দাম আৰু যাৰ ক্ষেত্ৰত গ্ৰাহকে যথেষ্ট আহকালৰ সন্মুখীন হৈছে সমান্তৰালভাৱে যিসকল খুচুৰা বিক্ৰেতাসকলেও যিটো তলিৰ পৰা যথেষ্ট দামত তেওঁলোকে ক্ৰয় কৰিব লগা হৈছে বুলি উল্লেখ কৰিছে আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু টাস্ক ফৰ্চ গঠন কৰিছিল আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে টাস্ক ফৰ্চ গঠন কৰাৰ পিছত আমি যিহেতু ধেমাজি সাপ্তাহিক বজাৰত পৰিৱেশ দেখাবলৈ মই উপস্থিত আছোঁ আৰু ধেমাজি সাপ্তাহিক বজাৰত আমি যিহেতু উপস্থিত হৈছোঁ পুৱাৰ ভাগৰ পৰা যিহেতু এই সাপ্তাহিক বজাৰ আৰম্ভ হয় আৰু ইতিমধ্যে যথেষ্ট সংখ্যক গ্ৰাহকে আগমন ঘটিছে বজাৰলৈ আৰু আমি যিহেতু একাংশ গ্ৰাহক আছে বা বিক্ৰেতা আছে খুচুৰা বিক্ৰেতা আছে আমি তেওঁলোকৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম মই এগৰাকী বিক্ৰেতা যিহেতু গ্ৰাহকক লগ পাইছোঁ আপুনি কি হয় মই প্ৰথম ভাতকেৰেলা ল'লোঁ ভাতকেৰেলাটো ল'বই নোৱাৰে 100 টকা কেজি আৰু কোমোৰাটো ল'ব নোৱাৰে জালি কোমোৰা অকণমানি তাতে 50 টকা 60 টকা তাতে আকৌ এই অমিতা ল'লোঁ অমিতাও 40 টকা কিলো উপায় নাই আৰু কি ক'ব এতিয়া নাই তেনেকুৱাচোন একো দেখাই নাই বজাৰতচোন জুয়ে লাগিছে 500 টকা আনিলে বেগ পেইন হয় উপায় নাই কি কৰিব হয় এগৰাকী গ্ৰাহক তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে 100 টকা ভাতকেৰেলা আৰু এটা কোমোৰা 60 টকা পৰ্যন্ত বিক্ৰী হৈছে আৰু যিসমূহ শাক পাচলি আছে সেই শাক পাচলিসমূহৰ যথেষ্ট মূল্য বৃদ্ধি পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে বতৰৰ যিটো প্ৰতিকূল ৰূপ আৰু এই ক্ষেত্ৰত গ্ৰাহকেও বা বিক্ৰেতাসকলেও বিভিন্ন প্ৰান্তৰ পৰা যিহেতু শাক পাচলি তেওঁলোকে ক্ৰয় কৰিব লগা হয় আৰু স্থলুৱাভাৱে উৎপাদিত শাক পাচলিৰ সংখ্যা তেনেই কম আৰু আমি এগৰাকী বিক্ৰেতা লগ পাইছোঁ তেওঁ আছে তেওঁৰ পৰা জানিব বিচাৰিম দাদা তিয়ঁহ 30 টকা ভাতকেৰেলা 80 টকা আৰু ধুন্দুলি 30 টকা তিতাকেৰেলা 80 কোমোৰাবোৰ কেনেকৈ বিক্ৰী হৈছে কোমোৰা 40 টকা 50 টকা ৰঙালাও 50 টকা আৰু কি কি ভুবকে দাম কমিছেনে বাঢ়িছে আজিতো কেইবাটাও সপ্তাহ একেলগে বেছি আছে যোৱা সপ্তাহটো ট্ৰাক্টৰতে 100 টকা আছিল আজি কমাই গৈছে হয় এগৰাকী বিক্ৰেতা আৰু আমি উল্লেখ কৰিছোঁ যে ইয়াত ধেমাজি সাপ্তাহিক বজাৰৰ দৃশ্য আমি সাপ্তাহিক বজাৰৰ দৃশ্য অংশ দেখুৱাইছোঁ আৰু সাপ্তাহিক বজাৰত এনেধৰণে যিহেতু পুৱাৰ পৰা গ্ৰাহকসকল আহিছে বিভিন্ন প্ৰান্তৰ পৰা আৰু থলুৱাভাৱে উৎপাদিত শাক পাচলিৰ সংখ্যা তেনেই কম কৈ থৈ উল্লেখ কৰিব লাগিব যে যিহেতু প্ৰায়সমূহ শাক পাচলি যিটো আমদানিকৃত আৰু তেওঁলোকে বিভিন্ন প্ৰান্তৰ পৰা ক্ৰয় কৰি লৈ আহে আৰু মই যিহেতু আন একাংশ বিক্ৰেতা আছে খুচুৰা বিক্ৰেতা আছে আমি তেখেতলোকৰ কাষলৈ যাবলৈ চেষ্টা কৰিম যিহেতু বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহকসকল আহিছে আমি তেখেতলোকৰ গ্ৰাহকৰ পৰা মন্তব্যলৈ জানিব চেষ্টা কৰিম যিহেতু এগৰাকী বিক্ৰেতা আছে আমি তেওঁ জলকীয়া মূল্য কিমান হৈছে জলকীয়া 150 টকা পাইকে দিছোঁ হয় খুচুৰা 200 টকা পোৱা 50 টকা আৰু জিকা আপোনাৰ 50ৰ ভিতৰত আহি আছে হ'লচেল খুচুৰা 60 এনেকৈ গৈ আছে তিতাকেৰেলা এইটো 35ৰ পৰা ধৰি 40লৈকে হ'লচেল পটলটো আপোনাৰ 45 এনেকৈ হ'লচেল দি আছোঁ ৰঙালাও কেজি আপোনাৰ 17ৰ পৰা ধৰি 18লৈকে হ'লচেল আছে আৰু এনেকৈ পিছ লগাই লগাই 20 টকা হিচাপ নাই এইবিলাক আদা আদা খুচুৰা 200 টকা লাগি আছে হ'লচেলটো 150 আৰু ভাতকেৰেলা ভাতকেৰেলা 80 টকা কেজি খুচুৰাটো 100 টকালৈকে কোনোবা কোনোবা বিক্ৰী কৰিছে আমি তেনেকৈ দি আছোঁ বা 80 টকা এগৰাকী যিহেতু পাইকাৰী বিক্ৰেতা তেওঁ ইতিমধ্যে বুলি কৈছে তেওঁ বজাৰত যিহেতু যিসমূহ শাক পাচলি তেওঁ আনিছে আৰু শাক পাচলি তেওঁ যিহেতু বিক্ৰী কৰিবলৈ আনিছে তেওঁ যিসমূহ দামসমূহ উল্লেখ কৰিছে ইতিমধ্যে জলকীয়া খুচুৰা বিক্ৰী 200 টকা পৰ্যন্ত হৈছে আৰু এইসমূহ জলকীয়া বিক্ৰী কৰা হৈছে আৰু ৰঙালাও তাতে যথেষ্ট দাম উল্লেখ কৰিছে আদাও সেইধৰণে খুচুৰা 200 টকা পৰ্যন্ত আদা বিক্ৰী হৈছে এগৰাকী গ্ৰাহকৰ লগ পাইছোঁ কি বজাৰত কেনেধৰণৰ দাম হৈ আছে দামটো বজাৰটো কি ক'ব আৰু যেনেকৈ কৰে এনেকৈ লৈ আছোঁ আৰু অঁ যিহেতু যি দাম কয় এইটো লৈ আছোঁ এতিয়া আমি আমি কমালে নকমাই ইয়াতে অঁ দামটো বঢ়িলে অকণ দামটো গোটেই বস্তু দাম বঢ়িলে
ঘর চলাবলে মোর তো হোটেল আছে সরু মোরো এটা ফাস্টফুড আছে তারপর বস্তু এটা লই আছো আর যে দাম আছে এটা লই আছো আর কিন্তুটা আর এবার কমা বলে নকমায় আর কি গ্রাহক আর কৈছে যে তেও নিজের ফাস্টফুডের ব্যবসায় আছে আর বিভিন্ন শাক পাচলি মূল্য যে ধরনের আছে মূল্য সমূহ এটাও কম হওয়া পরিলক্ষিত হওয়া নাই কারণ একটা কথা উল্লেখ করব লাগবে যে ধেমাজি জেলাখনত বিশেষকৈ শিলাপথাৰ অঞ্চলৰ পৰা মাজৰবাৰী বা সিমেনচাপৰি অঞ্চলত যথেষ্ট শাক পাচলি উৎপাদিত হয়। সমান্তৰালভাৱে গোগামুখৰো কিছু কিছু স্থানত যথেষ্ট সংখ্যক শাক পাচলি উৎপাদন হয় কিন্তু সেয়াই যথেষ্ট নহয় আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা যিসমূহ শাক পাচলি আচলতে ওলাই সেইসমূহ শাক পাচলি পর্যাপ্ত নহয়। যার পরিপ্রেক্ষিত আমদানিকৃত শাক পাচলি পরিভর ঘটে এই ধেমাজি সাপ্তাহিক বজারত আর ধেমাজি সাপ্তাহিক বজারত আমি দৃশ্যাংশ দেখাইছো গ্রাহকেও বিভিন্ন সা সামগ্রী ক্রয় করেছে। আমি এগারী গ্রাহক লগ পাইছো দাদা ভেন্ডি কিনিছে কে টাকা কে ভেন্ডি কিনিছে 80 টাকা 80 টাকা কেজি কি কি লৈছে আজি আৰু মই ভাত তিতা কেৰা লৈছো তিতা কেৰা কেজি 80 টাকা বজাৰৰ দাম বেছি বহুত দাম বেছি হৈছে বহুত দাম বেছি হৈছে একো নাই কৰা একো নাই কৰা বজাৰত মানে সব বস্তুৰ দাম বাঢ়িছে একো কম একো কৰা নাই কোনো নাই কোনো নাই অহা কোনো সেইবিলাক চকুৱে নিদিয়ে কোনো চকু নিদিয়ে।